নমস্কাৰ বন্ধুসকল, মই শংকৰ, মই মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি অসম পুলিচে এটা গুড নিউজ লৈ আহিছোঁ। লগতে 21 এপ্ৰিলৰ পৰা প্ৰায় যিহেতু 13খনমান জিলাৰ ৰানিং হোৱাৰ কথা আছিলে, অৰ্থাৎ পৰীক্ষা হোৱাৰ কথা আছিলে, আৰু লগতে অসম পুলিচৰ নতুনকৈ আপডেট আহিছে নেকি, সকলোবোৰ কথা এইটো ভিডিঅ'ত আলোচনা কৰিম। যদিহে আপোনালোকে মোৰ চেনেলত নতুনকৈ যে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, লগতে বেল আইকনটো প্ৰেছ কৰি দিব, যেতিয়া মই এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ' আপলোড কৰোঁ আপুনি সকলোতকৈ আগত পায়। আহকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, বহুতে মোক মেছেজ কৰি আছিলে, যে বহুতে কমেণ্ট কৰি সুধি আছে যে দাদা, আমাৰ কাইলৈৰ পৰা ৰানিং হোৱাৰ কথা আছে, হ'ব নেকি? বহুত এনেকুৱা ধৰণৰ বহুতে মোক মেছেজ কৰি আছে। মই তেওঁলোকক এটা ক'ব বিচাৰিছোঁ যে যিহেতু অফিচিয়েলি তেওঁলোকে পষ্টপন ঘোষণা কৰিছে, পষ্টপন ঘোষণা কৰাৰ পাছত কোনো ধৰণৰ ৰানিং নহয়, কোনো ধৰণৰ পৰীক্ষা নহয়। মই জানো তেওঁলোকে গম পাই পষ্টপন হৈছে বুলি, যিহেতু বহুতে কৈছে যে ৰানিং হ'ব পাৰে, সেইটো এটা তেওঁলোকে বহুত ডাঙৰ কনফিউজ হৈছিলে। সেইকাৰণে মই তেওঁলোকক ক্লিয়াৰলি ক'ব বিচাৰিছোঁ যে কোনো ধৰণৰ ৰানিং নহয়, 21 এপ্ৰিলৰ পৰা বাদ দিয়ক, কোনো ধৰণৰ নতুনকৈ নটিচ নহালৈকে, অৰ্থাৎ নতুনকৈ ৰানিঙৰ ডেট নহালৈকে কোনো ধৰণৰ অসম পুলিচৰ পৰীক্ষা নহয়। বন্ধুসকল, এইটো আপোনালোকক মই ডাউট ক্লিয়াৰ কৰি দিছোঁ। আৰু 2 নম্বৰ কথাটো হৈছে, বহুতে সুধিছে যে কি অসম পুলিচৰ নতুনকৈ নটিচ আহিছে নেকি বা কেতিয়ালৈকে আহিব, এনেকুৱা ধৰণে বহুতে মোক কমেণ্ট কৰি সুধি আছিলে যে। আৰু মই তেওঁলোকক ক'ব বিচাৰিছোঁ যে বন্ধুসকলে, এতিয়ালৈকে কোনো ধৰণৰ অসম পুলিচৰ ফালৰ পৰা নতুনকৈ নটিচ অহা নাই বা কোনো ধৰণৰ অফিচিয়েলি আপডেট অহা নাই। যদিহে কিবাকৈ আপডেট আহে তেনেহ'লে মই সকলোতকৈ আগত দিবলৈ চেষ্টা কৰিম। আৰু বন্ধুসকল, আজি এটা বহুত ভাল খবৰ, যিহেতু 21 এপ্ৰিলৰ পৰা বহুতো অফিচ কাছাৰীৰ লগতে বহুতো শিক্ষানুষ্ঠানৰ বাদ দি বহুতো বিত্তনুষ্ঠান, প্ৰতিষ্ঠানুষ্ঠান, এনেকুৱা বহুতো চৰকাৰে খোলা নিৰ্দেশ দিছে। লগতে 3ৰ্ড গ্ৰেড, 4ৰ্ড গ্ৰেডৰ যোনখিনি কৰ্মচাৰী, তেওঁলোকৰ দায়িত্ব অৰ্থাৎ অফিচলৈ যোৱাৰ নিৰ্দেশ দিছে। যদিহে সেইমতে কাৰ্যকৰী হয় তেনেহ'লে অতি কম দিনৰ ভিতৰতে তেনেহ'লে আমাৰ বাবে আমাৰ অসম পুলিচৰ এডমিট কাৰ্ড ৰিলিজ কৰাটো প্ৰায় 100% চিয়'ৰ, যদিহে সেইমতে কাৰ্যকৰী হয়। বন্ধুসকল, এইটো আছে এটা বহুত গুড নিউজ। যদি ভিডিঅ' ভাল লাগে লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব নাপালে, আজিলৈ ইমানে, ধন্যবাদ।